আশা কৰিছোঁ যাতে আমাৰ কষ্টৰ পইচা হয়তো আমাৰ ছেভিংছৰ পইচা প্লাছ আমি লোন লৈ কিনেও থৈছিলোঁ হয় আমি ভুল কৰিছোঁ কিন্তু আশাবাদী যাতে আমাৰ কষ্টৰ পইচাখিনি আহে মোৰ 5 লাখ টকা আছিল আৰু মোৰ গোটেইখিনি প্ৰুফ আছে মই লোন লৈ কিনে দিয়া মোৰ প্লাছ ছেভিংছৰ পইচা বহুতে কৈছে যে তেওঁলোকে পাইছে মই 4 মাহ হৈছে জাষ্ট থৈছোঁ মই তেওঁলোকৰ এটা স্কিম আছিল 6 মান্থৰ কাৰণে সেই স্কিমতে মই থৈছিলোঁ তো নাই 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 মই এটকাও পোৱা নাই মোৰ 5 লাখ টকাৰ ইনভেষ্টমেণ্টত মই 6 মাহৰ কাৰণে থৈছিলোঁ তো লোন দিয়াৰ পিছত যেতিয়া আমি কওঁ বোলে এইটো ই এম আই দিয়াত কিবা প্ৰব্লেম হ'ব নেকি তেতিয়া তেওঁ কয় যে ই এম আই দিয়াত প্ৰব্লেম নহয় ই এম আই দিয়া এটা মই লিংক লগাই দিম আমি কওঁ যে কি লিংক তেওঁ দীপংকৰ আমাক এনেকৈ চিনাকি কৰাই দিয়ে আৰু তেনেকুৱা আৰু তেওঁ কৈছিল যে এইটো কেতিয়াও বন্ধ নহয় সেইটো আৰু আপুনি কিমান টকা বিনিয়োগ কৰিছে মোৰ 90 মান আছিল 90 90 লাখ কিমান দিন ধৰি তেওঁৰ লগত লেনদেন হৈছিল আপোনাৰ মোৰ ধৰি লওক এবছৰমান হোৱা নাই আৰু পাইছিল এই টাইমতেতো পাই আহিছিলোঁ জুলাইৰ আগলৈকে মই পাই আহিছিলোঁ একদম টাইম টু টাইম পইচা দিয়ে একদম তো সেইকাৰণে বিশ্বাসটো বাঢ়ি গ'ল তেনেকৈ আমি লাহে লাহে এমাউণ্টটো বঢ়াই নিলোঁ ফাৰ্ষ্ট টাইম পাছ থৈছিলোঁ এনেকুৱা বিশ্বাসটো যেনেকৈ বাঢ়ি গ'ল তেনেকৈ আমি এমাউণ্টটো বঢ়াই নিলোঁ আৰু এতিয়া আমাৰ যিখিনি কেপিটেল আছে সেইটোও কমচে কম যাতে আমাক মানে মানে ৰিটাৰ্ণ কৰি দিয়ে সেইটোৱে আৰু নহ'লেতো আমি চব বৰবাদ আমাৰ গোটাই পইচা মানে দীপংকৰ লৈ গ'ল তেনেকুৱা আৰু আৰু কিৰ ওপৰত বিশ্বাস আছে একদম বিশ্বাস আছে আৰু কিৰ বিশ্বাস আছে কাৰণে তেওঁলোকে আজি বিচাৰি উলিয়ালে ন তো নেক্সট পইচা যে ৰিটাৰ্ণ দিব সেইটো পুৰা বিশ্বাস আছে দুবছৰ হ'ল মোৰ কৰা ইয়াতে পইচা বিনিয়োগ কৰা দুবছৰ হৈছিল আৰু বিনিয়োগ কৰা মই 16 লাখমান কৰিছিলোঁ মই ঘূৰাই দিব বিচাৰিছোঁ পইচাটো আমাক দীপাংকৰে এতিয়া দীপাংকৰ যেতিয়া আহিছে এৰেষ্ট কৰি আনিছে আমি এটাই বিচাৰিছোঁ আমাৰ যিখিনি পইচা আছে ঘূৰাই দিলে পইচা আমাক দীপাংকৰে এতিয়া সেইটোৱে বিচাৰে এটা শাস্তি দিবলৈ দীপাংকৰ মানে আজি সি 2.5 মাহ নাই গুৱাহাট আছিলে আজি 2.5 মাহ গোৱাত সি এনজয় কৰি আছিলে আমাৰে গোটেইখিনি হাঁহ আছিলে কোনো পইচা আছিলে আমাৰ টকা কৰি এনজয় কৰি সি এতিয়া আহিছে এতিয়া শুনিছোঁ কিনো হাঁহি আহি গৈ গৈছে ভিতৰলৈ সিও টেনচন নাই তাৰ কোনো তাৰ ইমান টেনচন একো এটা ভয়ে নাই সি বোলে চুইংগাম খাই ভিতৰলৈ গৈছে সি মানে এনেকুৱাকৈ আহিছে মানে আহিছোঁ বিন্দাছ তাঁত তহঁতি যি কৰ কৰ মোক আৰু তাৰমানে টেনচন নাই তাৰমানে তাৰ কিবা আছে এতিয়া ভিতৰত ৰহস্য একো গম পোৱা নাই তেতিয়াও এনে 27 লাখ টকা এটা হাঁহি দেখিছে আপোনাৰ মুখৰ হাঁহি তাৰ কেনেকুৱা হাঁহি আছে সি তেতিয়া সেইদিনাখনি আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ